এবাৰ শ্ব' মই ঘূৰি আছোঁ, ইয়াত লাগিছে, খুব ভাল লাগিছে। মাস্ক ক'বলৈ গ'লে মই পিন্ধিছোঁ, মাস্ক কোনো পিন্ধাই নাই যদি চাই। সো ইয়াপে জেসে মাস্ক আছে, আদমি লোক নেই পেন রাখে, কোভিড নেই হে কে ইয়াপে। কোভিড তো হে পর ইয়া মানে কই মান তো উতনা কই মান রে নেই। আচ্ছা আপ লোক কো ডর লাগতা হে কি নেই ঘুমনে কে লিয়ে? ডর তো লাগতা হে, ডর কিছু নেই লাগতা। হ্যাঁ কোনটা মে মেরে কো হো জায়েগা তো প্রবলেম হে, মেরে ফ্যামিলি কো হো জায়েগা না। রাইট রাইট, বাস ডর ইয়েই চিজ কা। হ্যাঁ ও খালি মেরে কো রাতা তো ডর নেই রাতা। সহি বাত হে। Hey guys, today is day 2 in Kolkata and a very good evening to everyone. যিখিনি কাম আছিলে দিনৰ অফিচিয়েল কাম গোটেইখিনি মই হেক কৰিলোঁ। হেক কৰি প্ৰায় 5:30 বজাত ৰুম আহিলোঁ। অফিচৰ পৰা আহি থাকোঁতে বৰষুণ আছিলে, খুবেই বতৰটো বেয়া, মই যোৱাকালিও কৈছিলোঁ ভিডিঅ'টোত। চ' তিতি মেলি আহিলোঁ, এতিয়া কিন্তু সোমাই থাকিবলৈ মন যোৱা নাই। আই থিংক মই এতিয়া পাৰ্ক ষ্ট্ৰীটলৈ ওলাই যাম। পাৰ্ক ষ্ট্ৰীটো খুব ফেমাছ হয়, আগতেও গৈছোঁ দুবাৰমান, আৰু তাতে নিউ মাৰ্কেট আছে, যোনে যোনে আহিছে জানে। আৰু নিউ মাৰ্কেটত খুব ধুনীয়া ভেৰাইটিজ পায় বস্তু কিনিবলৈ, কাপোৰ কানিৰ পৰা লৈ মেলি, আৰু ব্ৰেণ্ডেড নন ব্ৰেণ্ডেড চব পোৱা যায়। আৰু দেখিছে ছেম টি চাৰ্ট ফ্ৰম গেংটক আকৌ পিন্ধিব লগা হ'ল, কেলেকি ডাইৰেক্টলি ফ্ৰম গেংটক টু গুৱাহাটী, গুৱাহাটী টু ঘৰ। চ' একেখিনি কাপোৰে লৈ ঘূৰি আছোঁ। চ' আৰু এটা কথা ক'ব লাগিব যে গম পালোঁ যে একেকেইটা চাৰ্ট পিন্ধি টি চাৰ্ট পিন্ধি ভিডিঅ' কৰিলে নহ'ব, যোনে যোনে মনত থয় ভাবিব সি সদায় একেটা ড্ৰেছে পিন্ধি আছে। চ' লেটছ গ' এণ্ড ডু চাম শ্বপিং। আৰু থাকিম মই ইয়াত আৰু 3-4 দিন, এদিন এদিনকৈ বনাব ট্ৰাই কৰিম, ইভিনিং লাইফ বা নাইট লাইফটো দেখাবলৈ চেষ্টা কৰিম, কেলেকি দিনত মই ব্যস্ত থাকিম। আৰু থেংক ইউ ফৰ ইয়ৰ ছাপৰ্ট। আৰু যোৱাকালি ভিডিঅ'টো বহুতে চাইছে, বহুত ভিউজ আহিছে, কমেণ্টছ আহিছে, থেংক ইউ অল, থেংক ইউ ফৰ ইয়ৰ লাভ এণ্ড ছাপৰ্ট। আৰু চাই থাকক চেনেলটো আগলে। বলক এতিয়া মই ৰেডি হওঁ, অলমষ্ট ৰেডি, জোতা পিন্ধিব বাকী আছে, দেন উবেৰ মাতিম, উবেৰ মাতি ফাৰ্ষ্টকৈ ওলাই যাম। চাই থাকক ভিডিঅ'টো। So Uber is confirmed, connecting to a driver, chalo se bijay mein jayenge abhi, abbe 9 minute ase tar ahi bole. So sab jodi dekhi ase location beshi dur nahoy yaha pura, and this is the name of the hotel jot ma asu, 612 hoye gol be zor gote borokhone pani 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 sab kori thise. Still, we are on it. So, hey guys, আমি অলপমান চেঞ্জ কৰিলোঁ। এতিয়া আমি প্ৰথম পাৰ্ক ষ্ট্ৰীট নগৈ নিউ মাৰ্কেট গৈ আছোঁ, অলপমান শ্বপিং কৰি লওঁ, আফটাৰ ডেট পাৰ্ক ষ্ট্ৰীট যাম। গতিকে ওচৰতে আছে, কিন্তু অলপ ট্ৰেফিকৰ কাৰণে মানে ৰাউণ্ড ৰাউণ্ড ঘূৰিব লাগে, অলপ টাইম লাগিছে। বতৰ খুবেই ভাল, ভাল লাগিব ঘূৰি। এতিয়া গৈ আছোঁ নিউ মাৰ্কেট, অলপ কি কি ল'ব পাৰোঁ, বজাৰ কৰিব পাৰোঁ, চাই থাকক। ফাইনেলি মই নিউ মাৰ্কেট আহিলোঁ, ভিডিঅ'টো দেখোন খুব ভাল লাগিছে, মাস্কখন আছে কাৰণে অলপমান মই বাচি আছোঁ, চাই থাকক। ডেৰ গিয়া না ঠিক আছে, থেংক ইউ। নিউ মাৰ্কেট ভাল লাগিছে ঘূৰি, কি লওঁ নাজানো, কিন্তু প্লেনিং কৰি আছোঁ ল'বলৈ, কিবা কিবি অলপ বজাৰ কৰিম। একচুৱেলি আগতে বহুত ভাবি আছিলোঁ, বজাৰ পোৱাৰ লগে লগে চব পাহৰি গ'লোঁ,
कैमेरा तो उलियबले अलग लाज लगे सब मोबाइल कर बहुत दिन पीछे मार्केट गई भल लगे होटेल पर बेसि दूर नए तो जाम थे अलग असुविधा हल सको भल्के शुनिए ना इन हूलस्थल भल लगे आम तक गुवाहाटी फोन खुलिए दिया ना जान सोटाम बस्तु ललो लाइफ फार्ष्ट टाइम इनके अपने घूरी आसो सब यारो एट मजा लगे मोर इने के अकले पड़ा ना और लगते भिडिओ बन अल आर ओपेन मास्क मुख ना मोर जन करोना आसोवा लगे फील हो चाय थको आगे भल बस्तु देखा अपना खूब कार कमेंट लगे बिरयानी सब लगे कब पे जिंदगी फोटो लगे तो कौन तो कक लगे कैंडलि कमेन्ट कर दटाफट मैं ट्राई कर लाइन लाइन के कि लगे अभी कोविड का टाइम इतना भीड़ होने से डर लगता है ना कोविड टाइम में तो हां और क्या हम लोग कोलकाता में कोविड पर कोई नहीं मान रहा कोई लॉकडाउन नहीं है और हम लोग का क्या आसाम में इतना भीड़ नहीं है 4 बजे बंद और मास्क कंपलसरी है जैसे आपका सैनिटाइजर यहां पे तो कुछ नहीं है थोड़ा घूमा देखा बाप रे नहीं होगा एक्चुअली मैं यहां पे पार्क सिटी आ रहा था यहां पे ऐसा बोल रहे कुछ नहीं दीदी का जगह है लॉकडाउन है पर कोई मानता है नहीं सही बात है यही मानने से तो प्रॉब्लम है ना हाँ सब मानना तो चाहिए सो हे गाइस मैं रिटर्न हो आसो रूमले पार्क स्ट्रीट घूरा ना पार्क स्ट्रीट आसो कि इट वॉज बीइंग लेट नाउ सो मैं रूम गई आसो इतना और इमान भीड़ आज शॉपिंग नाम तो एक नल अपना देखाल कोविडर केरी ना जेन कोविड ना इतना जस्ट लाइक डेट सो इतना गई आसो रूम पूरा भांगी मिली शेक तर रोल खुआ पास जी गरम लगिले मैंने बाप रे बाप अभी हम लोग कहाँ पहुँच गए हम लोग ये आपका मिंटू पार्क के आसपास पहुँच गए बालीगंज रोड पे यहाँ से कितना यहाँ से आपका
সব তো বেরিয়ে গেছে হ্যাঁ সো ফাইনালি বেক হয়েছো আপনাদের সাকে ভিডিওটা দেখি আসলে মানে উবের ড্রাইভারজনের কথা পাতি আসিল আর সেই সময়তে ট্রাফিকে রখালে আমার ট্রাফিকজনে ভুলতে চার্জ করেছে আমার কৈছে যে রেড লাইট হয়ে আসলে তহতি ওলাই গেছে কিন্তু পয়েন্টও সেই না যেহেতু ভিডিওটা আমি অন করে দুইজনে কথা পাতি আসিল সেই কথালে রখাইছিল কিন্তু তারপর দেখিলে যে ভিডিও হয়ে আছে তো লগালো টপিকটা চেঞ্জ করলো ভেরি বেড এক্সপিরিয়েন্স একু কোয়া নাই আমি তারপর পলাই দিল গাড়ি রখাব কৈছিলে সো আজি প্রথম অকলে অকলে ইমান ঘুরিছো তাত বেয়া লগা নাই ভাল লাগিছে মাঝে মাঝে ঘুরব লাগে সদায় লগ থাকি লগর থাকি বহুতখিনি খোজকাঢ়িলো খোজকাঢ়াটো এটা হেবিট টাইপ হয়ে গেছে দিস ইজ গোল্ড পার্ক যত মোট হোটেল আছে হ্যাঁ থাকব হোটেলত গিয়ে মানে এন্ড করে আছো ভিডিওটা রুম পালোহি রুম পাই এটা ভাল লাগিছে মুখ ধুলো অল্প স্যানিটাইজ করলো নিজকে সো অল্প ফ্রেশ লাগিছে ভিডিওটা একচুয়ালি যুক্ত মোটিভ লো গেছিল ভাবি গেছিল সেই হিসাবে কমপ্লিট নহল কেলে কি আপনার যেহেতু ইমান মানুষ দেখিল মানে ইমান দিনের পিছত মানে আর উইদাউট এনি মাস্ক উইদাউট কোনো স্যানিটাইজার একু ব্যবস্থা নাই সো বহুত যে ভয় খালো বিকজ এইটো হেবিটুয়েট আমার আমি হোৱা নাই যে ইমান মানুষ এনেকে মার্কেটত ওলাইছে আমি গৈছো আর বতর যদিও ভাল হিউমিডিটি বহুত বেশি ইয়াত মই একদম মানে ঘামি শেষ হয়ে গেলো খোজকাঢ়োতে বজাৰ মাজত সো ফাইনালি রুমটো পালোহি আর এতিয়া ভিডিওটো এডিটিংত লাগি যাম আর আপনাদের যোনে যোনে চাইছে থ্যাংক ইউ সো মাছ ভিডিওটো যদি কমপ্লিট নহল কাইন্ডলি চাব বলে আশা করলো আর যোনে যোনে চাই আছে ভিডিওটো এ বিগ থ্যাংক ইউ ফ্রম মাই বটম অফ মাই হার্ট Good night.